সকলো ব্যৱসায়িক প্ৰতিষ্ঠান সম্পূৰ্ণৰূপে বন্ধ হৈছে আৰু অভূতপূৰ্বভাৱে এই বন্ধলৈ জনসাধাৰণে সমৰ্থন আগবঢ়াইছে। জাতি ধৰ্ম ভাষা গোষ্ঠী নিৰ্বিশেষে প্ৰত্যেকেই আজি তেজপুৰত এই বন্ধলৈ সমৰ্থন জনাইছে। অসমৰ ৰাইজৰ অশেষ কষ্ট ত্যাগৰ বিনিময়ত যিসকল অভাৰতীয় লোকে ভাৰতবৰ্ষত প্ৰৱেশ কৰিছিল, স্থায়ীভাৱে নিগাজি হৈছিল, সেইসকলক আঁতৰাই পঠাবৰ কাৰণে দীঘলীয়া সংগ্ৰামৰ অন্তত যিখন চুক্তি, অসম চুক্তি স্বাক্ষৰিত হৈছিল, আজি মোদী ডাঙৰীয়াৰ নেতৃত্বৰ চৰকাৰখনে অভাৰতীয়সকলক আঁতৰাই পঠোৱাৰ পৰিৱৰ্তে অভাৰতীয়সকলক ব্যাপকভাৱে অবৈধ প্ৰব্ৰজন কৰিবলৈ যিখন বিল উত্থাপন কৰিছে, স্বাভাৱিকতেই ক্ষুব্ধ হৈছে অসমৰ জনসাধাৰণ আৰু তাৰ এই বহিঃপ্ৰকাশ আজি এই বন্ধ। পূৰ্ব অসম শ্বহীদ পৰিয়াল বুলি এটা সন্থা আছে, তাৰ মোৰ মুখ্য উপদেষ্টা। ইতিমধ্যে আমি আপোনালোকে জানে, সকলোৱে জানে, বেছি মই মহলা কৰিবৰ প্ৰয়োজন নাই। আমি বৰ দুখত ভাগি পৰিছোঁ, কালিৰ পৰা আমাৰ খোৱা খোৱা এটা ব্যতিক্ৰম হৈ গৈছে, গতিকে আমাৰ তেজ উতলি উঠিছে। পুনৰ আমি শ্বহীদ হ'বলৈ ৰাজপথলৈ ওলাই যাম বুলি মই দৃঢ়প্ৰতিজ্ঞ হৈছোঁ। দৰকাৰ হ'লে আমন অনুসৰণ কৰি আৰু পুনৰবাৰ শ্বহীদ হ'বলৈ মই আগবাঢ়িছোঁ। আৰু মই আমি সদৌ অসম জাতীয় শ্বহীদ পৰিয়ালৰ অন্তৰ্গত যিকেইজন শ্বহীদ পৰিয়াল আছে, আমি 855 শ্বহীদ পৰিয়ালৰ পৰিয়ালবৰ্গই আমি একেদিনাই ডি চিৰ জৰিয়তে মুখ্যমন্ত্ৰীলৈ আমি এই যি মানপত্ৰ প্ৰদান কৰিছিলোঁ আমি প্ৰদান ঘূৰাম বুলি আমি সিদ্ধান্ত কৰিলোঁ।